প্রিয় দর্শক আজি আমি শিকিম অতি সহজতে বনাব পৰা এটা মোমো রেসিপি তার কারণে প্রথমতে মই লৈছো 200 গ্রাম মাংস মাংসখিনি মই হাড়ৰ হৈতে লৈছো অকণমান নিমখ আৰু অলপমান আদা থেতে দিয়াই লৈছো লগত লৈছো অকণমান পানি এতিয়া আমি এই গুটিখিনি বস্তু কুকারত দি এটা সিটি অহালৈকে সিজাই লম সিটি গল তার পিছত সকছুন মাংসখিনি কেনেকুৱা হৈছে এতিয়া মই এই মাংসখিনি এটা পাত্রত কাঢ়ি লম এতিয়া এই মাংসখিনি মই দেখুৱা ধৰণে সৰু সৰুকে এৰুৱাই লব যিমান সৰু হয় সিমান ভাল হয় দেখিছেনে মই হিজোৱা মাংসখিনি কিমান সহজতে সৰু সৰুকে এৰুৱাই লৈছো মই হাতৰে কৰিছো আপোনালোকে ইচ্ছা কৰিলে কাটা চামুচো ব্যৱহাৰ কৰিব পাৰে এতিয়া চাওক এই মাংসখিনি মই কি ধুনীয়াকে সৰু সৰুকে মিহি মিহিকে অতৰাই ললো এতিয়া হাড্ডিখিনি সেই পাত্রটোতে থৈ দিছো এইখিনি হাড্ডি আমাক আকৌ সুপ আমি সুপত ব্যৱহাৰ কৰিব পাৰিম এতিয়া এই মাংসখিনি লগত আমুক লাগিব মিহিকে কুটি থোৱা অকণমান পিঁয়াজ এইখিনি দেখিছেনে কিমান মিহিকে কুটি থোৱা আছে এয়া হৈছে বটি থোৱা আদা নহৰু বটা আৰু এয়া অকণমান বি জলকীয়া যাক আমি ভূত জলকীয়া বুলিও কওঁ আমি জলকীয়া বেছিকে খাওঁ সেইকাৰণে আমি ভূত জলকীয়া ব্যৱহাৰ কৰিছো ইয়াৰ পৰিৱৰ্তে আপোনালোকে এনেই কেঁচা জলকীয়াও ব্যৱহাৰ কৰিব পাৰিব লগত লাগিব আমাক আন্দাজ মতে নিমখ এয়া হৈছে নেমু আৰু এয়া হৈছে আমাৰ জালুকৰ গুড়ি এতিয়া আমি এই গোটেইখিনি একেলগে মিহলাই দিম চাওকচোন এতিয়া এই মই কৰা ধৰণে গোটেইখিনি মিলাই পেলাই অকণমান দেৰি ঢাকি থৈ দিব এতিয়া মই মোমোৰ ডোটো বনাবলৈ লৈছো ইয়াৰ বাবে মই এক কাপ ময়দা লৈছো আৰু তাত অকণমান নিমখ যোগ কৰি দিছো এতিয়া মই তাত অকণমান ৰিফাইন অইল দি দিম আৰু লগত আমাক লাগিব কুহুমীয়া গৰম পানী প্ৰয়োজন অনুসৰি গৰম পানী দি এতিয়া মই খুব এটা স্মুথ ডো বনাই ল'ম এতিয়া এইটো এটা ধুনীয়া স্মুথ ডো হৈ গৈছে চাওকচোন মই ওচৰত আনি দেখুৱাইছো কি ধুনীয়া স্মুথ ডো হৈছে এতিয়া এইটো আমি অকণমান সময় যেনে 10 মিনিটমান ঢাকি থৈ দিম এইখিনি মই ছাইডত থৈ এতিয়া চুপৰ কাৰণে বস্তুখিনি ঠিক কৰিম চুপ বনাবলৈ আমি ব্যৱহাৰ কৰিছো আগতে মাংস ভিজাই লোৱা পানীখিনি এতিয়া তাত মই ৰৈ যোৱা কুকুৰা মাংসৰ হাড্ডিখিনি যোগ কৰি দিম এতিয়া তাত দিম আন্দাজ মতে নিমখ মন কৰিব অথনি আমি মাংস ভিজাওঁতে অকণমান নিমখ দিছিলোঁ আৰু এতিয়া তাত দি দিম অকণমান জালুক জালুকৰ গুড়ি যিহেতু আগতে মই আদা যোগ কৰি থৈছিলোঁ সেইকাৰণে এতিয়া ইয়াত আদা যোগ নকৰোঁ লগতে ইয়াত অকণমান মই নৰসিংহ পাত দি দিম ফ্লেভাৰৰ কাৰণে আৰু মই এতিয়া অকণমান পানী যোগ কৰি দিছো পানী সিমানেই দিব যিমান আপোনালোকক চুপ লাগে এতিয়া মই কুকাৰৰ মুখখন এখন মাৰি ইয়াক 2টা চিটি অহালৈকে বইল হ'বলৈ দিম এতিয়া মই এই ডোটোৰ পৰা সৰু সৰু বল কেইটামান বনাই ল'ম মই এখন ৰুটিৰ জোখেৰে যিমানটো বল লাগে তেনেকুৱা কেইটামান বল বনাই লৈছোঁ মই এতিয়া সেই বলটোৰ পৰা এনেকৈ এখন ৰুটিৰ আকাৰে বেলি ল'লোঁ তাৰপিছত মই এটা বাটিৰ সহায়ত 2টা সৰু সৰু গোলত কাটি লৈছোঁ এয়া চাওক মই ডোখিনি বেলি গোল গোল আকাৰে কাটি লৈছোঁ এতিয়া মই কাষতে ষ্টাফিংখিনি লৈ লৈছোঁ এতিয়া মই প্ৰতিটো মমো শ্বেপ দি দি বটাই যাম এতিয়া মই দেখুৱাই যোৱা ধৰণে কি কৰিব চাওক এই ধুনীয়াকৈ বেলি থোৱা ৰুটিখনত আমি ছাইডত অকণমান অকণমান পানী লগাই দিছোঁ এইটোৱে আঠাৰ কাম কৰিব এতিয়া মই মাজত ধুনীয়াকৈ পুৰটো ভৰাই দিম মই এখন চামুচৰ সহায়ত লৈ লৈছোঁ অকণমান দীঘলীয়াকৈ লৈছোঁ এতিয়া চাওক মই কেনেকৈ জাপি যাম আপোনালোকে যিকোনো আকাৰেৰে জাপিব পাৰে মই একেবাৰে সহজ পদ্ধতি এটা দেখুৱাই দিছোঁ এনেকৈ এনেকৈ কোচ কেইটামান দি তাৰপিছত এইটো ধুনীয়াকৈ এনেকৈ জইন কৰি দিলে হ'ল
এইটো চাওক এটা মোমো আমার রেডি হয়ে গেছে। এয়া চাওক মই মোমোখিনি ধুনিয়াকে এখন প্লেটত সজাই থৈছো। প্লেটত থোৱাৰ আগত মই প্লেটখনতো রিফাইন তেল ব্রাশ করে দিছিলো আর তারপর মোমোখিনি থৈ তার উপরতো আকৌ রিফাইন অয়েল ব্রাশ করে দিছো। এতিয়া চাওক মই এখন কেরাহি জুইৰ ওপৰত বহাই দিছো। কেরাহিত মই একেবাৰে কম পৰিমাণে পানী যোগ কৰি দিম। চাওক পানীখিনি এতিয়া উতল আহিছে। এতিয়া মই তাত এখন স্ট্যান্ড বহাই দিম। আপোনালোকৰ ঘৰত যদি এনেকুৱা স্ট্যান্ড নাথাকে বাতি বা যিকোনো এটা ওখ পাত্ৰ বহাব পাৰে, তাৰ ওপৰত মই এই প্লেটখন বহাই দিছো। সাৱধানে বহাব যাতে হাতত গৰমটো নালাগে। এতিয়া মই এই কাহিখনৰ ওপৰত এখন ঢাকোন মাৰি দিম। এতিয়া জুই বহাই দি থাকিলেই হ'ল। এতিয়া ধুনীয়াকৈ ভাপত সিজি থাকিব। 10 বা 15 মিনিটৰ পিছত মই চাম আৰু আমাৰ মোমো তৈয়াৰ হৈ যাব। এতিয়া আমাৰ 10 মিনিট হৈ গৈছে। মই উঠাই চাইছো ঢাকনাখন। চাওকচোন মোমোখিনি কি ধুনীয়াকৈ হৈ গৈছে আৰু আপোনালোকে দেখিলেই গম পাব যিহেতু ফুলি গৈছে। চাওক কি ধুনীয়াকৈ ফুলি গৈছে, তাৰমানে আমি বুজি পাব লাগিব যে মোমোখিনি এতিয়া হৈ গৈছে। আৰু আনফালে চাওক মই ইণ্ডাকশ্যনৰ কুকাৰটো উঠাই থৈছো য'ত মই চুপখিনি বনাইছিলোঁ। চাওক মই এতিয়া খোলাকৈ চুপখিনি উতলিবলৈ দিছোঁ আৰু এই চুপখিনি সুন্দৰকৈ হৈ উঠিছে। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। যদি ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ সহায় সহযোগিতাৰে মোৰ চেনেলটো আগবঢ়াই নিব পাৰিম। ধন্যবাদ। পুনৰ লগ পাম এটি নতুন ৰেচিপিৰ সৈতে।